বোকাখাত বিধানসভা সমষ্টি কৃষি প্ৰধান এই অঞ্চলটোত ভিতৰুৱা অঞ্চলটোত এটা এফ পি চি গঠন কৰা হৈছে, ব্ৰহ্মপুত্ৰ ভেলী ফাৰ্মাৰ্ছ প্ৰডিউচাৰ্ছ কোম্পানী নামে। ইয়াত প্ৰায় এতিয়া 500তকৈও বেছি অংশীদাৰ হৈছেগৈ, 1000 টকাকে তেওঁলোকে দি কৰিছে আৰু এইটো এপাৰ্টৰ জৰিয়তে কৰা হৈছে। এতিয়া এপাৰ্টে আজি ইয়াত এটা কাষ্টম হায়াৰিং চেণ্টাৰ এটা মুকলি কৰিছে আৰু এটা এইটো ৰিপাৰ তেওঁলোকক দিছে, ইয়াত কম্বাইন হাৰ্ভেষ্টাৰো দিব। তেনেধৰণেৰে কৃষি যান্ত্ৰিকীকৰণৰ বাবে চৰকাৰে যিটো গুৰুত্ব দিছে, এপাৰ্টৰ ৱৰ্ল্ড বেংকৰ এই টকাৰে কৃষকসকলক সকাহ দিবলৈও চেষ্টা কৰিছে সমান্তৰালভাৱে। মই ভাবোঁ যে ইয়াৰ জৰিয়তে কৃষকসকল নিশ্চিতভাৱে উপকৃত হ'ব আৰু ইয়াত ধান সৰিয়হ আদি খেতিবিলাক খুবেই ভাল হয়, বানদূষিত অঞ্চল আৰু সেইকাৰণে ইয়াৰ ৰাইজে বড়ো ধান কৰে আৰু বিশেষকৈ ফ্লাড টলাৰেণ্ট ভেৰাইটিৰ ওপৰত অলপ গুৰুত্ব দিয়ে, ৰঞ্জিত চাহৱান, বাহাদুৰ চাহৱান এই খেতিৰ ওপৰত। মই এপাৰ্টৰ নডেল অফিচাৰ তেওঁ আহিছে, বাকী বেয়া আছে, মই সকলোকে ধন্যবাদ জনাইছোঁ। মই নিশ্চিত যে ইয়াৰ জৰিয়তে ইয়াৰ ফাৰ্মাৰ্ছসকল লাভান্বিত হ'ব, কৃষকসকল নিশ্চিতভাৱে উপকৃত হ'ব আৰু আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সমান্তৰালভাৱে কৃষি আৰু আনুষংগিক খণ্ডৰ ওপৰত গুৰুত্ব আৰোপ কৰি নতুন নতুন ক্ষেত্ৰবোৰ পৰিকল্পনা কৰিছে আৰু সেইখিনি বাস্তৱলৈ উঠিব। মাননীয় মন্ত্ৰী শ্ৰীযুত অতুল বৰা ছাৰৰ যিটো সপোন যে কৃষকৰ আয় দুগুণ হ'ব লাগিব, সেই দুগুণ আয় হ'বলৈ হ'লে মানুহে আজি হাল গৰুৰে হাল বাই পেলাই দুগুণ আয় কৰিব নোৱাৰে। কাষ্টম হায়াৰিং চেণ্টাৰ চি এইচ চি বুলি কয়, গতিকে তাৰ অধীনত আমি 8টা মেচিনাৰী প্ৰতিটো এফ পি চিক দিয়া হ'ব, 5টা মেচিনাৰী, তাৰে ভিতৰত আজি 2টা মেচিনাৰী ইয়াত হেৰি কৰিছে, এটা ৰিপাৰ, এটা হৈছে ড্ৰাম চিডাৰ। গতিকে এনেকৈ এই মেচিনেৰীখিনি এই এফ পি চিটোৱে বিভিন্ন কৃষকক ভাড়ালৈ দি তেখেতসকলে অন্য কৃষককো যাতে উৎপাদন কি কয় সোনকালে উপকৃত কৰিব পাৰি সেইটোৰ ওপৰত লক্ষ্য ৰাখি আচলতে এই গোটেই প্ৰজেক্টটো, যিটো স্কীমটো হৈছে এপাৰ্টৰ স্কীম, এপাৰ্টৰ স্কীম এই স্কীমৰ জৰিয়তে মানে কৃষকসকলৰ যিটো মূৰ কি লাভ হ'ব বুলি চিন্তাধাৰা আছিলে আগতে, এতিয়া চিন্তাধাৰাটো আহিব আমাৰ কি লাভ হ'ব। বোকাখাত বিধানসভা সমষ্টি কৃষি প্ৰধান এই অঞ্চলটোত ভিতৰুৱা অঞ্চলটোত এটা এফ পি চি গঠন কৰা হৈছে, ব্ৰহ্মপুত্ৰ ভেলী ফাৰ্মাৰ্ছ প্ৰডিউচাৰ্ছ কোম্পানী নামে। ইয়াত প্ৰায় এতিয়া 500তকৈও বেছি অংশীদাৰ হৈছেগৈ, 1000 টকাকে তেওঁলোকে দি কৰিছে আৰু এইটো এপাৰ্টৰ জৰিয়তে কৰা হৈছে। এতিয়া এপাৰ্টে আজি ইয়াত এটা কাষ্টম হায়াৰিং চেণ্টাৰ এটা মুকলি কৰিছে আৰু এটা এইটো ৰিপাৰ তেওঁলোকক দিছে, ইয়াত কম্বাইন হাৰ্ভেষ্টাৰো দিব। তেনেধৰণেৰে কৃষি যান্ত্ৰিকীকৰণৰ বাবে চৰকাৰে যিটো গুৰুত্ব দিছে, এপাৰ্টৰ ৱৰ্ল্ড বেংকৰ এই টকাৰে কৃষকসকলক সকাহ দিবলৈও চেষ্টা কৰিছে সমান্তৰালভাৱে। মই ভাবোঁ যে ইয়াৰ জৰিয়তে কৃষকসকল নিশ্চিতভাৱে উপকৃত হ'ব আৰু ইয়াত ধান সৰিয়হ আদি খেতিবিলাক খুবেই ভাল হয়, বানদূষিত অঞ্চল আৰু সেইকাৰণে ইয়াৰ ৰাইজে বড়ো ধান কৰে আৰু বিশেষকৈ ফ্লাড টলাৰেণ্ট ভেৰাইটিৰ ওপৰত অলপ গুৰুত্ব দিয়ে, ৰঞ্জিত চাহৱান, বাহাদুৰ চাহৱান এই খেতিৰ ওপৰত। মই এপাৰ্টৰ নডেল অফিচাৰ তেওঁ আহিছে, বাকী বেয়া আছে, মই সকলোকে ধন্যবাদ জনাইছোঁ। মই নিশ্চিত যে ইয়াৰ জৰিয়তে ইয়াৰ ফাৰ্মাৰ্ছসকল লাভান্বিত হ'ব, কৃষকসকল নিশ্চিতভাৱে উপকৃত হ'ব আৰু আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সমান্তৰালভাৱে কৃষি আৰু আনুষংগিক খণ্ডৰ ওপৰত গুৰুত্ব আৰোপ কৰি নতুন নতুন ক্ষেত্ৰবোৰ পৰিকল্পনা কৰিছে আৰু সেইখিনি বাস্তৱলৈ উঠিব। মাননীয় মন্ত্ৰী শ্ৰীযুত অতুল বৰা ছাৰৰ যিটো সপোন যে কৃষকৰ আয় দুগুণ হ'ব লাগিব, সেই দুগুণ আয় হ'বলৈ হ'লে মানুহে আজি হাল গৰুৰে হাল বাই পেলাই দুগুণ আয় কৰিব নোৱাৰে। কাষ্টম হায়াৰিং চেণ্টাৰ চি এইচ চি বুলি কয়, গতিকে তাৰ অধীনত আমি 8টা মেচিনাৰী প্ৰতিটো এফ পি চিক দিয়া হ'ব, 5টা মেচিনাৰী, তাৰে ভিতৰত আজি 2টা মেচিনাৰী ইয়াত হেৰি কৰিছে, এটা ৰিপাৰ, এটা হৈছে ড্ৰাম চিডাৰ। গতিকে এনেকৈ এই মেচিনেৰীখিনি এই এফ পি চিটোৱে বিভিন্ন কৃষকক ভাড়ালৈ দি
তেখেতসকলে অন্য কৃষককো যাতে উৎপাদন কি কয় সোনকালে উপকৃত কৰিব পাৰি সেইটোৰ ওপৰত লক্ষ্য ৰাখি আচলতে এই গোটেই প্ৰজেক্টটো যিটো স্কীমটো হৈছে এপাৰ্টৰ স্কীম, এপাৰ্টৰ স্কীম এই স্কীমৰ জৰিয়তে মানে কৃষকসকলৰ যিটো মূৰ কি লাভ হ'ব বুলি চিন্তাধাৰা আছিলে আগতে, এতিয়া চিন্তাধাৰাটো আহিব আমাৰ কি লাভ হ'ব।